Hello everyone, Jinti channel lo apnalok sokoluke swagatam janalo. Ami aji peha pehi ghorle goisu. Peha pehi mane bil gaon lo goisu, borpothar bil gaon lo. Jatra ambho korisu aru rastate apnalok intro to ambho kori disu aji. Aru ji hokole mor video sai ase, sokoluke sampurna video sabole goisu aru. Video tu bhal lagile like comment share koribo. Aru bell icon tu tipi thakibo. Ghanti tu bajaile mo sokolu video apnalok prothom sabole pabo. দেখিছেন হেউজিয়াৰ পৰিবেশৰ মাজতে আকাশখন কি ধুনীয়া লাগিছে আৰু ৰাস্তাটো গৈ ভাল লাগিছে একদম মুকলি হৈ আছে সব বৰখন জাক যোৱাৰ পিছত কি ধুনীয়া হৈছে পাতচাত বিলাক একদম পুৰা হেউজিয়া প্ৰকৃতিৰ মাজতে গৈ আছো আমি গুৱাহাটী তেনুকা পৰিবেশ খুব কম দেখিবলৈ পোৱা যায় পেহাহাটৰ পদুলি পাই গলোহি লগতে বাগান লাগি আছে সাপাটৰ বাগান এই বাগানখন বাগানখনৰ মাজে মাজে দেখিছে তামুল গছ সাসি গছ মানে বহুতখিনি আছে এটো সাসি গছৰ খেতি বহুত বেছি এতিয়াও কেবা লাখ টকিয়া হৈছে আৰু কেতমানৰ পিছত কোটি টকিয়া হ'ব এটা যে পুকটো ধৰে আকৰ কাৰণে হে পুকটো ধৰিছে এতিয়া তামানে কেবা লাখ টকা বেপাৰিয়ে দিছে এতিয়া তেওঁলোকে বিক্ৰী কৰা নাই আৰু কেতমানৰ পিছতহে বিক্ৰী কৰিব বুলি এতিয়া বিক্ৰী কৰা নাই মানে বিৰাট ঢুকালে জেগা আৰু এইয়া কোমোৰা দেখিছে ৰাস্তা কিনাৰৰ পৰাই মানে কোমোৰা আকৌ হেৰি তিয়ঁহ এইবিলাক বহুতখিনি মানে খেতি বাতি আছে পাণ তামোলটো আছেই আৰু লগতে সেয়া হাঁহ মুৰ্গী তাৰমানে তেওঁলোকে খুব কম বস্তুৱে কিনি খায় আৰু বাহিৰৰ বজাৰৰ পৰা মানে এয়া পেহীয়ে নাতিয়ে এয়া পেহা এয়া আমাৰ টিকলি নাচনি আমি আজি পেহী ঘৰত আছোঁহি কি যে অঁ বিলগাঁৱত আছোঁ বিলগাঁও পেহী ঘৰত আছোঁ বহুত ভাল লাগিছে ইয়াতে পৰিৱেশটো বহুত বছৰ মানে মই প্ৰথমে আহিছোঁ আজি বোৱাৰীৰ পৰা প্ৰথম আহিছোঁ ইয়াতে ওচৰতে পথাৰ বাগান এজনী আমাৰ টিকলি নামটো কি আছিলে তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী হাঞ্চিতা শইকীয়া হাঞ্চিতা শইকীয়া বহুত ধুনীয়া বিহু গান গায় আৰু বিহু নাচে কোন স্কুলত পঢ়া শংকৰদেৱ শিশু নিকেতন বৰপথাৰ বৰপথাৰ ন চেনী বৰ ধুনীয়াকে বিহু নাচে দেই আৰু বহুত নাচিব জানো ভোটজলকীয়া বাৰী ভোটজলকীয়া বেছি নাই বাৰু লাগি থকা নাই এতিয়ালৈকে এই লাগি আছে তথাপি কেইটা কেঁচা হৈ আছে পকাকেইটা ছিঙিলে নেকি ছিঙিলে অঁ সেইকাৰণে অঁ এইয়া পকি আছে ভোট জলকীয়া ইমান চিঞৰিছোঁ এইকেইটা গাহৰিকেইটা এইকেইটা মুৰ্গীকেইটা পেহীহঁতৰ দৌৰি ফুৰিছে পোৱালিকেইটামান আছে লগত ওচৰতে পুখুৰীও আছে পথাৰখনো আছে এইফালে পথাৰখন আছে আৰু লগতে চাচি গছ
এটা বিলগান চাচি গছ খুব ধুনীয়া হয়, আমাৰ ফালে নহয় কিন্তু চাচি গছ। এইকেইটা দেখিলা টিটিটিকৈ ঘূৰি ফুৰিছে গোটেইকেইটা। বৰপথাৰ বিলগাঁও একদম ভোগালী জেগা বুলি কয়, জেগা ওচৰতে পথাৰখনো আছে, এই ৰাজহাঁহ আছে, পাতিহাঁহ আছে, মুৰ্গী আছে, কি নাই ইহঁতৰ ঘৰত, মানে বজাৰৰ পৰা বস্তু কম কিনি খালেও সেই ৰাজহাঁহকেইটা দি টুপকৈ উঠি গ'ল, সিহঁতৰ কথা গুজবলৈ আহিছে টুপকৈ উঠিলে এইকেইটা। তাৰপিছত পেহাই আমাৰ বিহু গীত গাই খুব ভাল পায়, আগৰ পৰাই, তাৰমানে এই আগতে ঢোলো বজাইছিলে আৰু এতিয়া এই পেহাই বিহু গীত গাই আছে, শুনক। আনি বিয়া কৰি যদি ওলে তেৰা ধোৱালে পকালে তেল টেঙা ঘঁহিলে তোমাক দুখ ধুনীয়া, তোমাক দুখ ধুনীয়া।